মইতো ভাবিছিলোঁ তোমাক বিয়া কৰাই একেবাৰে লৈয়ে যাম, কিন্তু হঠাতে ফোনটো আহি গোটেইখন ওলট পালট কৰি পেলালে নহয়। তাৰমানে মোৰ সপোনবোৰ ভাঙি চিঙি চুৰমাৰ হৈ গ'ল ন? মই জিলেপি ভণ্টিক নিব আহিছোঁ। কি মাথাৰ দুখ হৈছে নেকি তোৰ? অ মাথা দুখে হৈছে, আমাৰ জিলেপি ভণ্টিক ডিষ্ট্ৰিক্ট মইনাই কি মাৰধৰ কৰি থাকিব আৰু আমি কি সহ্য কৰি থাকিম? ঐ খাপলা, আজি খণ্ডটি উপভোগ কৰক নিশা ৯ বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।